যোগীসোপাত গড়কাপ্তানি পথৰ বিধ্বস্ত ৰূপ যোগীকোপাৰ পৰা বালাপাৰা হৈ চাপৰলৈ সংযোগী পথটোৱে জলা কলা খুৱাইছে সমগ্ৰ অঞ্চলবাসীক গুৰুত্বপূৰ্ণ পথটোৰ মুঠ ওঠৰ কিলোমিটাৰ পৰ্যন্ত অৱস্থাটো থৈ বছ পথটোৰ মাজে মাজে সৃষ্টি হৈছে পুখুৰী সদৃশ বৃহৎ বৃহৎ গাঁতৰ বিগত প্ৰায় কেইবাবছৰো ধৰি সংশ্লিষ্ট অঞ্চলবাসীৰ লগতে পথটোৰে যাতায়ত কৰা হাজাৰ হাজাৰ যান বাহনৰ লগতে পথচাৰীসকলে যাতায়তৰ ক্ষেত্ৰত ভুগি আহিছে জমৰ যাতনা তাৰ পিছতো পথটো মেৰামতিৰ ক্ষেত্ৰত সংশ্লিষ্ট বিভাগে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উখাপন কৰিছে স্থানীয় লোকে আৰু এই সন্দৰ্ভত খাদেমুল হুছেইনৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ উন্নয়নগামী চৰকাৰৰ দিনত উন্নয়নৰ কি ধৰণে সাধিত হৈছে তাত এক দৃশাংশ দেখুওৱাৰ বাবে মই উপস্থিত হৈছোঁ বঙাইগাঁও জিলাৰ যোগীঘাপাৰ পৰা যোগীঘপা কাবেটাৰীৰ পৰা বালাপাৰা সংযোগী ঔদ্যোগিক যিটো মূল পথ সেই মূল পথটোত উপস্থিত হৈছোঁ মোৰ সতীৰ্থ সহযোগীৰ মাজত এই দৃশ্যাংশ দেখুৱাব এই যিটো পদ আছে সেই পদটোত ইতিমধ্যে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত সৃষ্টি হৈছে ঠিক গাতে পুখুৰী সদৃশ্য এক পৰিৱেশ আৰু এই পুখুৰী সদৃশ পৰিৱেশৰ মাজত যাতায়ত কৰিবলগীয়া হৈছে কাবেেতাৰীৰ পৰা চাপৰ সংযোগী যিবোৰ যান বাহন চলাচল কৰে সেই যান বাহন চলাচলৰ কিদৰে বিষম অসুবিধাৰ সৃষ্টি হৈছে মই সতীৰ্থ সহযোগীৰ দৰে এই দৃশ্যাংশ দেখুৱাই আছো এই দীৰ্ঘদিনীয়া সমস্যা এই দীৰ্ঘদিনীয়া সমস্যা কিন্তু সমাধান কৰাৰ কাৰণে চৰকাৰখনে যি ধৰণে ভূমিকা লব লাগিছিল ভূমিকা লোৱা দেখিবলৈ পোৱা নাই আৰু এই মুহূৰ্তত মোৰ সৈতে ইয়াত স্থানীয় কেইবাজনো লগ আছে মই আপোনাৰ পৰা পোনে পোনে জানিব বিচাৰিছো যে বিশেষকৈ এই পথটো দীৰ্ঘদিনৰ ধৰণে এক সমস্যা আপোনালোকে এই পথটিত এই যাতায়ত চোৱা যাতায়াত কৰিবলগীয়া হৈছে কি ক'ব বিশেষকৈ হয় আমাৰ কাবাৰীটো চাপৰ সম যিখন একমাত্ৰ ৰাস্তা এইটো আমাৰ যোগাযোগৰ একমাত্ৰ ৰাস্তা এইখন আঁচনি হাজাৰ হাজাৰ ল'ৰা ছোৱালী স্কুলত অহা যোৱা কৰে বা এই অঞ্চলৰ বিভিন্ন সৰু সুৰা গাড়ী এইটো ৰাস্তা দি অহা যোৱা কৰে দীৰ্ঘদিনৰ পৰা এইটো জহি ঘি গৈছে কিন্তু এইখন ৰাস্তা জিলা উপায়ুক্তগৰাকীয়ে আৰম্ভ কৰি বিভিন্ন বৰমণিসকলে এই ৰাস্তা দি অহা যোৱা কৰে কিন্তু কোনো এজন বিষয়াও প্ৰত্যক্ষ নকৰে যে এই ৰাস্তাবিলাকৰ প্ৰকাণ্ড প্ৰকাণ্ড গাত হৈ আছে আমি কেইবাবাৰো তেখেতসকলক অৱগত কৰা আজিলৈকে মেৰামতি কৰি দিয়াৰ পৰা কোনো ব্যৱস্থা নকৰিলে এই ক্ষেত্ৰত মই এটা আৱৰ্জন অতি শীঘ্ৰেই ৰাস্তাখিনি মেৰামতি কৰি দি ৰাইজক অহা যোৱা কৰাত সু ব্যৱস্থা কৰি দিয়াৰ কাৰণে আমি ইতিমধ্যে চৰকাৰে এক পৰিকল্পনা ৰচিছে অসম মালাৰ যি আঁচনি সেই আঁচনিৰ দ্বাৰা এই পথটো মেৰামতি কৰিব বুলি এইটো উল্লেখ আছে কিন্তু অসম মালাৰ কথা বিগত দুই বছৰ ধৰিয়ে ইয়াত কাগজ পত্ৰ লিপিবদ্ধ হৈ থাকিল বাস্তৱ প্ৰেক্ষাপটত কিন্তু এই পথটো অসম মালাৰ যি আঁচনিৰ অধীনত কৰিব লাগিছিল হা সেই আঁচনি কিন্তু কৰিম কৰিম বুলিয়ে থাকি গ'ল কাগজ পত্ৰ কি ক'ম আচাম মালাৰ কথা যিটো আপোনালোকে কৈছে কিন্তু এতিয়ালৈকে যিবিলাক মাটিৰ যিবিলাক পইচা পাব লগা হয় এতিয়ালৈকে পইচাবিলাক ফিফটি পাৰ্চেণ্টেই পোৱা নাই এতিয়া সেইবিলাকৰ কোনো খবৰ নাই এতিয়া কোনোবাই যদি অফিচত গৈছে ফাণ্ড নাই বুলি কৈ আছে এনেকুৱা আমি শুনি আছোঁ কিন্তু বে আমি দেখা নাই কিন্তু বেছিভাগে কৈ আছে যে ফাণ্ড নাই কাৰণে তেখেতলোকে টকাবিলাক পোৱা নাই এইটো যে কেতিয়াও হ'ব তাৰ কোনো নিশ্চয়তা নাই কাৰণ আমি হোৱাৰ কোনো লক্ষণেই দেখা নাই যদি আছামালাই লৈছে তেনেহ'লেতো কমচে কমতো মেৰামতিখিনি কৰি দিব পাৰিলোঁ হয় যিখিনি প্ৰকাণ্ড প্ৰকাণ্ড গাঁত হয় আপোনালোকে স্বক্ষাপথ হৈ গ'লে কিমান প্ৰকাণ্ড গাঁত ঘগনা ইয়াত সৰু সুৰা তত দুৰ্ঘটনা সংঘটিত হৈ আছে কিন্তু কোনো বিভাগে করতে পার হার নাই বা আশামালার হোক বা গরকাতন বিভাগের হোক এলাকার কোনো গুরুত্বই নাই